পুনৰ স্বাগতম জনাইছোঁ। আমাৰ সৈতে আজিও আছে জনপ্ৰিয় অভিনেত্ৰী সুৰভি দাস, স্বাগতম। থেংক ইউ ছ' মাচ। অলপ ফৰকিলা কৰিব লাগিব কাৰণ পেকআপ হৈছে, যাব ওলাইছে, মই তাৰ মাজতে ৰাখিছোঁ। আজি কিছুমান বিশেষ কথা পাতিম মই সুৰভিৰ সৈতে। সুৰভিৰ ডেট অফ বাৰ্থ মোৰ 1998 22 আগষ্ট। 22 আগষ্ট 22 আগষ্ট 1998 চন। হয়, খুব কম সময়তে কিন্তু সফলতাবোৰ আহিছিলে, নাজানো আৰু কেতিয়ালৈকে মানে ৰাইজে লৈ থাকে, কৰি যাম আৰু যিমানখিনি পাৰোঁ। ঘৰত কোন কোন আছে? ঘৰত মা, দেউতা, দাদা। সুৰভিৰ এতিয়া মই মোবাইল চাম আৰু বেগ চাম, যদি অনুমতি দিয়ে, গালি চালি নাছিল সুৰভি, কিন্তু মই পটককৈ একো নাই, একো নাই, মোৰ মোবাইলত তেনেকুৱা একো নাই, মই এনেই দি দিওঁ চবক। নাই, মই মানে নিজৰ চেনেলটো ছাবস্ক্ৰাইব কৰাই দিম আৰু ফেচবুকত নিজৰ লগত ফ্ৰেণ্ড লিষ্টত আনি দিম, মানে সেইকাৰণে মই কৰিছোঁ। চিয়'ৰ চিয়'ৰ। সুৰভি, এইটো মোবাইল ফেচবুকটো মই চাব বিচাৰিছোঁ মোবাইলত। এইটো মোৰ ফেচবুক। থাম ইম্প্ৰেশ্যন লাগিব নেকি? নালাগে, লাগে। হৈ গ'ল। ফোন আহিছে, মা মাৰ ফোনটো ৰিচিভ কৰি ল'লে, কাটি দিয়া হ'ল। সুৰভি, ফেচবুক পেজ নে পাৰ্চনেল? পাৰ্চনেল, পাৰ্চনেল একাউণ্ট। যদি মই চাওঁ সুৰভিৰ পাৰ্চনেল একাউণ্টত, প্ৰফাইলত যদি চাওঁ, কিমান ফলোৱাৰ্ছ আছে? বেছি নাই, বেছি নাই বুলি কৈছে সুৰভিয়ে, কিন্তু 6872 ফলোৱাৰ্ছ আছে সুৰভিৰ মানে ফেচবুক একাউণ্টত, পাৰ্চনেল একাউণ্টত, কিন্তু মানে পেজ নহয়। পেজ নাই নেকি? নাই, পেজ খুলিম বুলি মই ভবা নাই, মই সিমানখিনি লেভেললৈকে গৈছোঁ যে মই পেজ খুলিম। এতিয়ালৈকে মোৰ একাউণ্টত ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰিব পৰা ঠাই আছে, তেতিয়ালৈকে কৰি থাকিম। মই কিন্তু ইউটিউবত মাজতে চাই, ইউটিউবত নিজৰ চেনেলটো ছাবস্ক্ৰাইব কৰাই দিম সুৰভি। বাৰু মই কথা পাতি থাকোঁ, আগতে মই নিজৰ চেনেলটো ছাবস্ক্ৰাইব কৰাই দিম। সুৰভি, এতিয়া ব্যক্তিগত জীৱনত বয়ফ্ৰেণ্ড আছেনে? আছে, আছে। অলপ বহলাই বৰ্ণনা কৰিব নেকি? বহলাই মানে জনাক, কোন হয়, কি কৰে? নামটো নকওঁ বাৰু, নাই, বহুতে দুখ পাইছে কিন্তু বৰ কথা বুলি কওঁ, নামটো নকওঁ বাৰু। এনে তেওঁ জব কৰি আছে এতিয়া, আৰু আৰু কি ক'ম, এনেই আমাৰ আগৰ পৰাই, বহুত আগৰ পৰাই, ক্লাছ 9 মানৰ পৰাই মই তেওঁক চিনি পাওঁ, ফ্ৰেণ্ডশ্বিপ আছিল। তাৰপিছত কিন্তু মানে সেনেকৈ ৰিলেশ্যনত অহা বেছি মাহ হোৱা নাই, মানে বেছি মাহ মানে এতিয়া এবছৰ হ'ব আৰু, মানে এবছৰ হোৱা নাই, কিন্তু তেওঁ পাইছিল আগতে ভাল। এনেই ছ'চিয়েল ক্ৰাছ আকৌ তাৰ এংগেজমেণ্টত থকা বুলি গম পায়, কাৰ কাৰ চাগে হৃদয় ভাঙিব পাৰে। আৰু সুৰভিৰ মোবাইলটো এতিয়া কিন্তু মোৰ হাতত, মই যি টি কৰিব পাৰোঁ, যিকোনো মই ইউটিউবত ছাবস্ক্ৰাইব কৰি দিছোঁ নিজৰ চেনেলটো, একদম বেল আইকনটো ক্লিক কৰিব দিওঁ, মই ক্লিক কৰি দিওঁ যাতে সকলো নটিফিকেশ্যন মই পাই যাওঁ, লাভ কৰিব পাৰে। ইয়েছ, এক্স্যাক্টলি, অলত টিপি দিছোঁ, আপোনালোকেও কৰিব। সুৰভিয়ে কৈছে এতিয়াতো কৰিব লাগিব। এতিয়া মই বয়ফ্ৰেণ্ডৰ কথা গম পালোঁ, আৰু চাগে বিয়ালৈ দিন আছে, বহুত দিন আছে, এই দিন আছে, এতিয়া মই ষ্টাৰ্ট কৰিছোঁ, কাম আৰম্ভ হৈছেহে। এতিয়া মই বেগ চাম সুৰভি, সুৰভি দাসৰ বেগ, ল'ৰা মানুহ এজনে সুৰভি দাসৰ এগৰাকী অভিনেত্ৰী বেগ চাব খুজিছোঁ, বেয়া চেয়া নাপাব, নিজে দেখুৱাব মই সুৰভিৰ বেগটো কি কি আছে সুৰভি দাসৰ বেগত। শ্বুটিঙত আহোঁতে কি কি লৈ আহে? জনাৰ মতে কিতাপ লৈ আহে শ্বুটিঙৰ মাজত, কিতাপ পঢ়ে সুৰভিত আছে? কিতাপখন একচুৱেলি এতিয়া মোৰ লগত নাই, মই শ্বুটিঙত শ্বটত দিলোঁ, মানে চেতন ভগতৰ তাতে আছে বুকখন। কিতাপখনৰ নাম 3 Mistakes of My Life। চেতন ভগতক খুব ভাল ভাল পাই? খুব ভাল নাপাওঁ, এনেই মানে পঢ়ি 2 Stageখনো পঢ়ি ভাল লাগিছে, বা এনেই কিছুমান, আৰু এখন মই পঢ়িছিলোঁ ৰিচেণ্টলি, হাফ গাৰ্লফ্ৰেণ্ডখনো পঢ়ি ভাল লাগিছে, সেইকাৰণে মানে অকণমান ৰিলেটেবল টাইপৰ হয় ন, সেইকাৰণে ভাল লাগে। আৰু ভাল উপন্যাস, অসমীয়া উপন্যাস, অসমীয়া লেখকৰ কাৰ ভাল লাগে? অনুৰাধা শৰ্মা পূজাৰী, তেওঁৰ ভাল লাগে। মই ৰিচেণ্টলি এখন মানে একচুৱেলি মই গৈছিলোঁ তাত, মই বিচাৰি নাপালোঁ, সেইখন কিনিম বুলি ভাবি আছোঁ, সেয়াই। এনেই মাজে মাজে পঢ়োঁ, মই এনেই ইমান বুক লাভাৰ নহয়, কিন্তু এটা কোৱা হয়, এইটো আমাৰ যশস্বী পৰিচালক জাহ্নু বৰুৱাদেৱে কৈছিলে যে এগৰাকী অভিনেতা বা অভিনেত্ৰীয়ে কিতাপ পঢ়াটো খুব দৰকাৰ, দৰকাৰী, খুব দৰকাৰী, তেতিয়া মানে সেই জগতখনৰ লগত ভালদৰে মিলিব মিলিব পাৰে, সেইটো এটা বৰ ডাঙৰ কথা। আৰু সুৰভি সেইটো পঢ়ি আছে অলপ অলপকে, বৰ ভাল কথা। তেনেকুৱা একো নাই বেগত, ফাৰ্ষ্ট এইটো এটা পাউচ, ইয়াতে মোৰ চব ইয়াৰিংছ আৰু মানে সেয়া যি যি লাগে, এইবোৰ খাৰু আৰু এইবোৰ শ্বুটিঙৰ কাৰণে, মানে এইটো শ্বুটিঙৰ কাৰণে, কাৰণ মই ইয়াতে মেৰিডৰ কেৰেক্টাৰ কৰিছোঁ, ডাঙৰ বোৱাৰী, গতিকে তাতে এইবোৰ লাগে। মই মংগলসূত্ৰ পিন্ধি আছোঁ, সেন্দুৰ লগাইছোঁ, সেইবোৰ, তাৰপিছত খাৰু, ফুট ইয়াৰিংছ, বহুত এইবোৰ ইয়াৰিংছ আৰু মাস্কাৰা,
এটা আছে, মানে মোৰ মাস্কারা খুবেই ভাল লাগে, লিপষ্টিক এটা মোৰ ভাল লগা শেডৰ এইটো, আৰু সানগ্লাস শেডস মই বহুত ভাল পাওঁ, আৰু প্লাছ যেতিয়া মেকআপ নাথাকে তেতিয়া বহুত দরকার হয়, দিনৰ পোহৰত বেছি দরকার হয়, তো এইটো পিন্দি নেদেখাও বাৰু এতিয়া, নাই এবাৰ দেখালে ভাল হ'ব, পিন্দি দেখাম নেকি, এনেকুৱা এনেকুৱা ড্ৰেছত যদি সানগ্লাস পিন্ধি দেখুৱা, বা বেলেগ এটা লুকত সুৰভি ভাল লাগিছে, ধুনীয়া লাগিছে, আৰু ড্ৰাইভিং কৰে নেকি সুৰভি? নকৰোঁ, শিকা নাই এতিয়ালৈকে, শিকিম মই ভাবি আছোঁ, ড্ৰাইভিং কৰিলে কিন্তু লাইচেন্স ওলাই দিব লাগে, তাৰপিছত এইটো নহয় হেয়াৰ বেণ্ড, মানে মেকআপৰ টাইমত চুলিকেইডাল আগত যাতে আহি নাযায় সেইটোৰ কাৰণে হেয়াৰ বেণ্ড এডাল লৈ থাকোঁ, আৰু এইটো মোৰ এনেই পাৰফিউম এটা, খুব দামী বস্তু নাই মোৰ বেগত এতিয়ালৈকে তেনেকুৱা হোৱা নাই, পাৰফিউম এটা স্মেলটো কিন্তু খুব ভাল লাগে, খুব ধুনীয়া স্মেল এটা, লাইট স্মেল, তাৰপিছত তাৰপিছত এইটো এটা এনেই সৰুকৈ মানে সেয়া আছে, ইয়াত ক্লিপছ মানে পিন ছেফটি পিনছ আৰু ক্লিপছবোৰ আছে চুলিত লগাবৰ কাৰণে, কেতিয়াবা মানে কিছুমান মেকআপ আৰ্টিষ্টৰ লগত কম হৈ গ'লে তো তেতিয়া নিজৰো যাতে থাকে, আৰু এয়াৰ প্লাগছ বহুত ইম্পৰ্টেণ্ট গান শুনাৰ কাৰণে, শ্বুটিং চলি থাকিলে সেইটোৰ কাৰণে, তাৰপিছত পাৰ্চ, খুব বেছি মোৰ টকা নাথাকে লগত, মোৰ টকা নাথাকেই লগত, এটিএম কাৰ্ড অথবা এটিএম কাৰ্ডতো ইমান টকা নাই, ক্ৰেডিট কাৰ্ড নাই নাই ক্ৰেডিট কাৰ্ড নাই, নকৰোঁ ক্ৰেডিট কাৰ্ড ইউজ নকৰোঁ, এটিএম কাৰ্ডেই ডেবিট কাৰ্ডেই আছে, তাকো ইমানো বেছি একো নাই, খাই লৈ গোটেই উৰাই দিওঁ মই, এইখন স্কাৰ্ফ এইয়া মোক ঢাকিবৰ কাৰণে কেতিয়াবা, এতিয়া ব্যৱহাৰ হোৱা নাই বাৰু, এনেই বেগতে আছে এইখন, তাৰপিছত চাৰ্জাৰ বহুত ইম্পৰ্টেণ্ট, ফোনৰ চাৰ্জ গুচি যায়, তাৰপিছত আমলখি নহয় মানে এইটো এটা হেৰি ককটেইল টাইপৰ, মানে চব মিক্স আছে ইয়াতে, মুখখন বেয়া লাগিলে খাবৰ কাৰণে শ্বুটিঙত, মানে ট্ৰাই কৰি চাব পাৰে, খোৱা বস্তু দেখিলে ৰ'ব নোৱাৰো, ৰাণা খাবা নেকি, ৰাণালে এটা দিওঁ, মই এটা ৰাখিছোঁ, আৰু এইটো হ'ল মানে একচুৱেলি এইটো বডি ৱাশ হয়, কিন্তু মই মানে কেতিয়াবা মানে চাবোন তাবোন তেনেকুৱাকৈ নাথাকিলে হেণ্ড ৱাশ্বৰ কাৰণেও মই ইউজ কৰি লওঁ, মানে হাইজিনটো বহুত ইম্পৰ্টেণ্ট, মেকআপটো ৰিমুভ কৰাৰ পাছত নেকি, মেকআপটো ৰিমুভ ইয়াৰে নকৰোঁ, হাতখন কেতিয়াবা ধুবলগীয়া হ'লে কম নৰ্মেল ফণী এখন, তাৰপিছত ক্লাচ এটা এনেই আছে, এইখিনি আৰু এই ইয়াৰিংছ কিবা কিবি আৰু ৰাবৰ বেণ্ডছ আছে সেইখিনি আৰু, এইটো এটা হেপিডেণ্ট, আকৌ মাউথ ফ্ৰেছনাৰ খাবৰ কাৰণে, আৰু এইবোৰ লিপষ্টিকছ, এইবোৰ লিপষ্টিক আছে, ঠিকে আছে, এতিয়া সুৰভি মল পঢ়া শুনাৰ কথা জানিব বিচাৰিছোঁ, কিমানখিনি লোকে পঢ়া হ'ল, এইখিনি পাছত ঘূৰালেও হ'ল, মই গ্ৰেজুৱেশ্যন ৰিচেণ্টলি কমপ্লিট কৰিলোঁ, ক'ৰ পৰা, এল চি বি কলেজ মালিগাঁও, মালিগাঁও, কি হ'ল, ইংলিছত, ইংলিছত, ইংলিছ অনাৰ্ছ, স্কুলিং ক'ত আছিল, স্কুলিং মোৰ আছিল কে আৰ বি গাৰ্লছ হাই স্কুল ভৰলুমুক, গুৱাহাটীৰে ঘৰ, গুৱাহাটীত নহয় একচুৱেলি মই নলবাৰীৰ বিজুলীঘাট বুলি কয় আমাৰ ঠাইখিনিক, আৰু মই আমি থাকোঁ ইয়াত মানপাৰাত, মা দেউতা সকলো ইয়াতে থাকে, সব ইয়াতে থাকে, কোনোবাই এড্ৰেছটো জানিব বিচাৰিলে এড্ৰেছটো ক'ব নেকি, নকয়, জানিবলগীয়া তেনেকৈ তেনেকুৱা একো নাই, মানপাৰাতে থাকোঁ, এড্ৰেছটো নালাগে ক'ব, নালাগে, মোবাইল নাম্বাৰটো ক'ব নেকি, নালাগে, মোবাইল নাম্বাৰটো বাৰু আমাক কোনোবাই কমেণ্ট কৰিলে আমি দি দিব পাৰোঁ দেই, ঠিক নাই, দিব পাৰোঁ, নিদিব পাৰোঁ, মোক ইনষ্টাতে আপোনালোকে পাব, মই ইনষ্টাত অলমষ্ট মই ৰিপ্লাই দিওঁ, ইনষ্টাত মই সুৰভি দাস বুলি মাৰিলে আহি যাব, ফেচবুকতো সুৰভি দাস বুলি আছে, ফেচবুকতো সুৰভি দাস বুলি আছে, মই অলমষ্ট মই ৰিপ্লাই দিওঁৱেই, ফেচবুকত ইমান দিয়া নাযায় বাৰু, কিন্তু ইনষ্টাত মই প্ৰায়েই দিওঁ,
ইনস্টাত রিপ্লাই প্রায় প্রায় দিও মই সুরভি এস ইউ আর এ বি এইচ আই ডি এইচ আই ডি এ এস ডট ডি এস এখানে রিপ্লাই যদি সুরভি দাসর পর ডাইরেক্টলি পাবো মন আছে ইনস্টাত ফলো করব পারে ইনস্টাত মেসেজ দিব পারে তেতিয়া আছে হয়তো নাম্বারটা সুরভি দাসে নিজেও দি দিব পারে ভাল লাগিলে মেবি যি কি নক সুরভি দাস বহুত ভাল লাগিল মোৰ বহুত ভাল লাগিল বহুত বহুত ধন্যবাদ আমি অলপ বেলেগ ধরনের আজি এই আলোচনাটো আগবাই নিলো বা এই সাক্ষাৎকারটো আগবাই নিলো বেগ চালো মোবাইল চালো আমার নিজকে ফলো করে নিলো কেমন ফলো নয় সাবস্ক্রাইব করে সবই কিন্তু আহি থাকিব লাগিব এনেধরনে নিশ্চয় নিশ্চয় যেতিয়া মাতিব মোক পাব দর্শকসকল আপনাকে কমেন্ট করো সর্বির কথা যদি কিনা জানিবলগা আছে যেতিয়া মাতিব মোক পাব বলে কৈছে মই যেতিয়া ইচ্ছা যায় তেতিয়া সর্বি কিটা লগ ধরে পেলে আপনার কমেন্ট সমূহর অলওয়েজ এভেলেবল থেংক ইউ বহুত ধন্যবাদ মোৰ বহুত ভাল লাগিল প্ৰিয় দৰ্শক যদি ভাল লাগিছে এপিছোডটো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু প্ৰেছ দা বেল আইকন অৰ্থাৎ ন'টিফিকেশ্যনৰ বাবে আপোনালোকে অল অপশ্যনত গৈ এই বেল আইকনটো টিপি ৰাখক তেতিয়া নতুন ন'টিফিকেশ্যন সময়মতে লাভ কৰিবলৈ সক্ষম হ'ব আৰু দৈৱকী চাব সোমবাৰৰ পৰা শনিবাৰলৈকে ৰং চেনেলত 8 বজাত দিয়ে আৰু এন্ধাৰৰ জোনাখন টেলিকাষ্ট হ'লে মোক ফ'ল' কৰিলে গমেই পাব ডেট আৰু টাইম সেইখনো চাব বুলি আশা ৰাখিছোঁ বাকী এনেকৈ মৰম দি থাকিব লাগিল ধন্যবাদ জনাইছো আজিৰ কাৰণে থেংক ইউ।